নমস্কাৰ জনাই আপোনালোকক অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি ভিডিঅ'টো দেখুৱাবলগীয়া গছজোপা হৈছে এইজোপা লুকাই আছে। হয়, ঠিকেই ধৰিব পাৰিছে, পাতটো দেখুৱাই দিছোঁ। এইজোপা হৈছে মোৰ এজেলিয়া আৰু এপাহ ফুল ধুনীয়াকৈ ফুলি আছে, দেখিছেনে? ওচৰৰ পৰা দেখুৱাইছোঁ। বেবী পিংক কালাৰৰ ইমান ধুনীয়া এজেলিয়া পাহ, দেখি বিৰাট ভাল লাগিছে। এজেলিয়া হৈছে পাহাৰৰ এঢলীয়া ঠাইত হোৱা গছ। ইয়াতে বৰষুণটো পৰি পেলাই জমা হৈ নাথাকে, বৰষুণে চুই পেলাই গছজোপা গুচি আহে। সেইকাৰণে পাহাৰৰ এঢলীয়া ঠাইত এই এজেলিয়াবিলাক হয়। যোৱা বছৰ মই এনেকুৱা এজেলিয়া বহুত কালেক্ট কৰিছিলোঁ, কিন্তু গুৱাহাটীৰ যিটোহে উৎকট গৰম, সেই গৰমটোত এজেলিয়াবিলাকক মই বচাই ৰাখিব নোৱাৰিলোঁ। এইটো মোৰ ছেকেণ্ড ট্ৰাই। এইবছৰ মই এজেলিয়াজোপাক বচাই ৰাখিবলৈ চেষ্টা কৰিম। তাৰ কাৰণে মই জেগাটো দেখুৱাইছোঁ, মই এজেলিয়াজোপা ক'ত ৰাখিছোঁ দেখিছেনে? এই এৰিয়াটোত একেবাৰে ৰ'দ নপৰে আৰু বহুত গছৰ মাজত মই এই গছজোপা ৰাখিছোঁ। আৰু বিশেষকৈ মানে গছৰ মাজেদি আছে আৰু ডাইৰেক্ট ৰ'দ নপৰে আৰু ডাইৰেক্ট বৰষুণো নপৰে। এই গছজোপাই মই মানে ঢাকি ৰাখিছোঁ এজেলিয়াজোপা। গতিকে চাওঁ গুৱাহাটীৰ জুন জুলাই আগষ্টৰ যিটো মানে অতিমাত্ৰা গৰম, সেই গৰমটো ছাৰ্ভাইভ কৰিব পাৰে নে নোৱাৰে মোৰ এজেলিয়াজোপাই চাওঁ। আৰু এজেলিয়াজোপাৰ পটিং মিক্সচাৰটো বনাওঁতে মই শুকান পাতেৰে বনাইছোঁ আৰু ৰাইচ হাস্ক দিছোঁ, গতিকে একদম লাইট হৈছে পটিং মিক্সচাৰটো। গতিকে এইজোপা মই ডিচেম্বৰত কিনিছিলোঁ আৰু কণ্ডিশ্যন এতিয়ালৈকে ঠিকেই আছে ভগৱানৰ কৃপাত। গতিকে আপোনালোকেও আশীৰ্বাদ কৰিব এইজোপা গছক, যাতে মই গোটেই বছৰটো ছাৰ্ভাইভ কৰি বছৰ ধৰি যাতে মই ৰাখিব পাৰোঁ মোৰ বাগানত। মই চেষ্টা কৰিছোঁ আৰু পিছত মই আপডেট এটা দেখুৱাম আপোনালোকক, গছজোপাক মই ৰাখিব পাৰিলোঁ নে নোৱাৰিলোঁ। এয়া চাওকচোন, কলি আহিও আছে, এইবিলাক চাৰিওফালে কলি আহি আছে। গছজোপাৰ কণ্ডিশ্যন এতিয়ালৈকে বহুত ধুনীয়া হৈ আছে আৰু জেগাটো নিশ্চয় ভাল হৈছে বুলি মই আশা কৰিছোঁ আৰু পিছত আপডেট এটা দেখুৱাম। গতিকে আজিলৈ আহিছোঁ, সকলো কুশলে থাকক, ধন্যবাদ।